सरताज हूँ मैं, शहर से गांव तक सड़कों का मोहताज हूँ मैं, आ रहा हूँ मैं आसाम की सड़कों पर, कुमार इंजीनियरिंग का नया ताज हूँ, कमिंग सून कुमार इंजीनियरिंग, वी अंडरस्टैंड योर नीड। নমস্কাৰ, ইয়া দ্ৰুত সংবাদ, মই কৃপাঞ্জল। ৰাজ্যত পুনৰ অনুষ্ঠিত হ'ব পৰম্পৰাগত মহ যুঁজ। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন ৰাজ্যিক কেবিনেটৰ। চৰকাৰী এছ অ' পি অনুসৰি অনুষ্ঠিত কৰিব পাৰিব মহ যুঁজ। উচ্চতম ন্যায়ালয়ৰ ৰায়দানৰ ভিত্তিত মহ যুঁজত অনুমোদন জনাইছে ৰাজ্য চৰকাৰে। মহ যুঁজ সন্দৰ্ভত চৰকাৰক সিদ্ধান্ত লোৱাৰ ৰায় দিছিল সৰ্বোচ্চ ন্যায়ালয়ে। পৰম্পৰাগত মহ যুঁজ বুলবুলি চৰাইৰ যুঁজত 2014 চনত নিষেধাজ্ঞা আৰোপ কৰিছিল উচ্চতম ন্যায়ালয়ে। ভোজাৰ দাৰিয়াবস্তি গাঁৱত উত্তপ্ত পৰিস্থিতি, যুৱকৰ মৃত্যুক কেন্দ্ৰ কৰি আৰক্ষী আৰু ক্ষুব্ধ ৰাইজৰ মাজত তীব্ৰ সংঘাত। আৰক্ষীলৈ শিলাবৰ্ষণ কৰিলে উত্তেজিত জনজাই, পৰিস্থিতি নিয়ন্ত্ৰণৰ বাবে আৰক্ষীৰ লাঠি চালনা, আৰু লগতে আৰক্ষী আটক কৰিছে কেইবাগৰাকীও লোকক। মহানগৰীৰ সোণাইঘুলিত বিধ্বংসী অগ্নিকাণ্ড, ভস্মীভূত এটা পৰিয়ালৰ বাসগৃহ অগ্নিকাণ্ডত বিস্ফোৰিত, তিনিটা চিলিণ্ডাৰ জ্বলি চাই পৰিয়ালটোৰ সা সম্পত্তি, পাকঘৰৰ পৰা জুইৰ সূত্ৰপাতৰ সন্দেহ, অগ্নি নিৰ্বাপক বাহিনীৰ তৎপৰতাত জুই নিৰ্বাপন। কামপুৰত জনাঞ্চলত এগৰাকী বন্যহস্তীয়ে জন্ম দিলে এটা পোৱালি। কামপুৰৰ বৰকলাৰ পালেংতলিত বন্যহস্তীটোৱে জন্ম দিলে এটা পোৱালি। খাদ্যৰ সন্ধানত অঞ্চলটোত প্ৰৱেশ কৰিছিল বন্যহস্তীৰ জাকটোৱে। ঘটনাস্থলীত বন বিভাগৰ লোক উপস্থিত নোহোৱাৰ অভিযোগ। এপিএছচি কেলেংকাৰীত গ্ৰেপ্তাৰ হোৱা অভিযুক্তৰ সংখ্যা 5 জনলৈ বৃদ্ধি। এছ আই টিয়ে ডিফুৰ পৰা গ্ৰেপ্তাৰ কৰিছে অভিযুক্ত ৱাহিদা বেগমক। নগাঁৱৰ কৰ অধীক্ষক ৱাহিদা বেগম। ন্যায়িক জিম্মালৈ এপিএছচি কেলেংকাৰীৰ অভিযুক্ত সুকন্যা দাস। শুকুৰবাৰে আৰক্ষীৰ জিম্মাৰ ম্যাদ উকলিছিল সুকন্যাৰ। পূৰ্বে 5 দিনৰ আৰক্ষীৰ জিম্মাত আছিল সুকন্যা দাস। এপিএছচি কেলেংকাৰীৰ অভিযুক্তলৈ চমন। 12 ডিচেম্বৰত আন দুগৰাকী বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশ এছ আই টিৰ। এপিএছ দীপাংকৰ দত্ত লহকুৰৰ লগতে আন এগৰাকী এপিএছ বিষয়াক হাজিৰ হোৱাৰ নিৰ্দেশনা। এপিএছচি কেলেংকাৰীত অভিযুক্ত গ্ৰেপ্তাৰত চৰকাৰী বাধাৰ সন্মুখীন হৈছে এছ আই টি। গ্ৰেপ্তাৰৰ যোজা কৰিও বৃহস্পতিবাৰে যাবলৈ দিলে ৰাজপত্ৰিত বিষয়াক অসীমা কলিতা আৰু ফাৰুক আহমেদক জেৰা। এথিক্স কমিটিৰ পৰামৰ্শমৰ্মে টি এম চি সাংসদ মহুৱা মৈত্ৰক লোকসভাৰ পৰা বহিষ্কাৰ। খাৰিজ কৰিলে মহুৱা মৈত্ৰৰ লোকসভাৰ সাংসদ পদ। বণিক গোষ্ঠীৰ পৰা টকা লৈ লোকসভাত প্ৰশ্ন সোধাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে। অপসাৰণৰ পিছতে তীব্ৰ প্ৰতিক্ৰিয়া বহিষ্কৃত সাংসদ মহুৱাৰ। ধনৰ বিনিময়ত প্ৰশ্ন সোধাৰ কোনো প্ৰমাণ নাই বুলি মন্তব্য কৰিছে মহুৱাই। সাংসদ পদৰ পৰা বহিষ্কাৰ কৰাৰ এথিক্স কমিটিৰ ক্ষমতা নাই বুলি মন্তব্য মহুৱাৰ। মহুৱা মৈত্ৰৰ সাংসদ পদ খাৰিজৰ পাছতে প্ৰতিবাদমুখৰ লোকসভা। মহুৱাৰ পক্ষত থিয় দিলে বিৰোধী ঐক্যমঞ্চ ইণ্ডিয়া। প্ৰতিবাদত নামিল বিৰোধী দলৰ সাংসদ। এথিক্স কমিটিয়ে তদন্ত কৰি মহুৱাক বহিষ্কাৰৰ পৰামৰ্শ দিছিল লোকসভাৰ অধ্যক্ষক। প্ৰশ্নৰ বিনিময়ত 2 কোটি টকা লোৱাৰ অভিযোগ মহুৱাৰ বিৰুদ্ধে। 9 নৱেম্বৰত এথিক্স কমিটিয়ে লোকসভাত দিছিল 500 পৃষ্ঠাৰ প্ৰতিবেদন। ভাঙি পেলোৱা হ'ব নেহৰু ষ্টেডিয়াম। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই ক'লে এই কথা। বিমানবন্দৰৰ পৰা গুৱাহাটী বিশ্ববিদ্যালয়লৈ শীঘ্ৰে 6-লেনযুক্ত পথ নিৰ্মাণ কৰিব চৰকাৰে। মহানগৰীৰ মাজমজিয়াত কোকেইন পাৰ্টি উৎখাত কৰা হৈছে। হেঙেৰাবাৰীত কোকেইনসহ গ্ৰেপ্তাৰ 2 সৰবৰাহকাৰীক। সোধা পোছাৰ বাবে আন 3 যুৱক আৰু 2 যুৱতীকো আটক কৰিছে আৰক্ষীয়ে। হেঙেৰাবাৰীৰ গণপতি এনক্লেভত উৎখাত কোকেইন পাৰ্টি। জব্দ 33 গ্ৰাম কোকেইন আৰু 11 গ্ৰাম MDMA। ধৃত 2 সৰবৰাহকাৰীৰ পৰা জব্দ হৈছে 1 বিলাসী বাহন, 3টা মোবাইল ফোন আৰু নগদ ধন। ড্ৰাগছ যোগানকাৰীৰ তথ্য 2 মাহ পূৰ্বে লাভ কৰিছিল মহানগৰ আৰক্ষীয়ে। জুলাই মাহতে তথ্য লাভ কৰিছিল আৰক্ষী আয়ুক্ত দিগন্ত বৰাই। সেই তথ্যৰ ভিত্তিত হেঙেৰাবাৰীৰ গণপতি এনক্লেভত চলিছিল অভিযান। প্ৰকাশ পালে সংশোধিত ভোটাৰ তালিকাৰ খচৰা। ওজৰ আপত্তিৰ শুনানিৰ 16 ডিচেম্বৰ আৰু 22 জানুৱাৰী ধাৰ্য কৰা হৈছে। এই তালিকাৰ ভিত্তিতে অনুষ্ঠিত হ'ব 2024ৰ লোকসভাৰ নিৰ্বাচন। খচৰাৰ ভোটাৰ তালিকা অনুসৰি বঙাইগাঁও জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 5,63,157। ভোটগ্ৰহণ কেন্দ্ৰৰ সংখ্যা হৈছে 688টা। অহা 8 ফেব্ৰুৱাৰীত প্ৰকাশ পাব চূড়ান্ত ভোটৰ তালিকা। দৰং জিলাত মুঠ ভোটাৰৰ সংখ্যা হৈছে 909,287। ইয়াৰ চিপাঝাৰ বিধানসভা সমষ্টিত 2,02,788। মঙলদৈ বিধানসভা সমষ্টিত 2,03,06 আৰু দলগাঁও সমষ্টিৰ মুঠ ভোটাৰ 3,06,193। সাংবাদিক বিদ্যুৎ মহন্তৰ আলফা স্বাধীনত যোগদান সন্দৰ্ভত ফেচবুকযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে পত্নীয়ে। আলফালৈ যোৱাৰ সম্পৰ্কত বিচাৰিছে স্পষ্টীকৰণ। একাংশ লোকে ফুচুলাই আলফা স্বাধীনলৈ নিয়াৰ অভিযোগ মহিলাগৰাকীয়ে। অসম প্ৰসংগত উচ্চতম ন্যায়ালয়ত কপিল চিব্বালৰ বিস্ফোৰক মন্তব্য। অসম ব্ৰহ্মদেশৰহে অংগ।
কা আৰু ভিত্তিবৰ্ষ গোচৰৰ শুনানিত এই মন্তব্য সিবালৰ কপিল সিবালৰ মন্তব্যত উত্তৰ পূবক বিচ্ছিন্ন কৰাৰ প্ৰৱণতা প্ৰকাশ পাইছে মহাভাৰতৰ সময়ৰ পৰাই অসম ভাৰতৰ অবিচ্ছেদ্য অংশ হৈ আছে এই মন্তব্য কৰিছে মন্ত্ৰী পিয়ুষ হাজৰিকাই Cyber অপৰাধীৰ টার্গেটত হোজাৰ উপায়ুক্ত প্ৰাক্তন এছপি সহ কেবাগৰাকীও বিষয়া দুষ্ট চক্ৰে ফেচবুক মেছেঞ্জাৰত খুলিছে ভুৱা একাউণ্ট ভিন্ন জনলৈ প্ৰেৰণ কৰিছে প্ৰবঞ্চনামূলক মেছেজ ৰঙাপৰাত চাঞ্চল্যকৰ ঘটনা যুৱকক হত্যা কৰি ঘাতকে লৈ গল মৃতকৰ বুঢ়া আঙুলিৰ টিপ চহী বিনোদ শ্বাহ নামৰ এজনৰ বিৰুদ্ধে পৰিয়ালটোৰ ভূমি দখলৰ অভিযোগ স্থানীয় ৰাইজৰ ৰঙিয়াত ৰেল জংচনত অঘটন চলন্ত ৰেলৰ পৰা পৰি স্থিতাতে নিহত হৈছে যাত্ৰী উজনিমুৱা লোকমান্য তিলক এক্সপ্ৰেছৰ পৰা পিছলি পৰি কৰুণ মৃত্যু হয় ৰেল যাত্ৰী বেবেজিয়াৰ কুজিদাহত ৰহস্যজনকভাৱে পুখুৰীত উদ্ধাৰ হৈছে এগৰাকী যুৱকৰ মৃতদেহ পোৱা স্থানীয় ৰাইজে পুখুৰীত প্ৰত্যক্ষ কৰিছে মৃতদেহটো মৃত যুৱকগৰাকী কুজিদাহৰ বেজৰ চুকৰ জয়ন্ত বৰা কেৰালাত মহিলা চিকিৎসকৰ আত্মহননৰ গোচৰত গ্ৰেপ্তাৰ হৈছে চিকিৎসক যৌতুকৰ বাবে নিৰ্যাতন চলোৱাৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে 4 ডিচেম্বৰত নিজৰ এপাৰ্টমেণ্টত উদ্ধাৰ হৈছিল মহিলা চিকিৎসকগৰাকীৰ মৃতদেহ মহানগৰীত ৰেল বিভাগৰ ঠিকাদাৰক গ্ৰেপ্তাৰ কৰা হৈছে লৰ চেৰী পাতি চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ হোৱা ঠিকাদাৰগৰাকী গিয়াছুদ্দিন আহমেদ পানীখাইটিৰ ৰেলগেটৰ পৰা গ্ৰেপ্তাৰ কৰা হৈছে গিয়াছুদ্দিনক মঙ্গলদৈত ভয়ংকৰ পথ দুৰ্ঘটনা দ্ৰুতবেগী বাহনে মহতিয়াই নিলে স্কুটি আৰোহী থেতাতে মৃত্যু হৈছে স্কুটি আৰোহী প্ৰেমেশ্বৰ শৰ্মাৰ মৃত প্ৰেমেশ্বৰ শৰ্মা জ্যেষ্ঠ চৰকাৰী অধিবক্তা আৰু অসম আন্দোলনৰ নেতা হোজাই মুৰাঝাৰ বজাৰত ভূমিকেন্দ্ৰিক বিবাদক লৈ দুই ফয়দৰ মাজত ভয়ংকৰ মাৰপিট মাৰপিটত আহত হৈছে কেইবাজনো আহতসকলক চিকিৎসালয়ত ভৰ্তি কৰোৱা হৈছে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰী নিৰ্বাচনৰ বাবে বিজেপিৰ পৰ্যবেক্ষক নিযুক্তি দিয়া হৈছে ছত্তীশগড়ৰ পৰ্যবেক্ষক হ'ব সৰ্বানন্দ সোণোৱাল অৰ্জুন মুণ্ডা দুষ্মন্ত গৌতম মধ্যপ্ৰদেশৰ পৰ্যবেক্ষক মনোহৰ লাল খট্টৰ কে লক্ষ্মণ আশা লাখৰা ৰাজস্থানৰ পৰ্যবেক্ষক ৰাজনাথ সিং বিনোদ তাৱৰে সৰোজ পাণ্ডে ৰাজস্থানত বসুন্ধৰা ৰাজেই হ'ব নেকি পৰৱৰ্তী মুখ্যমন্ত্ৰী বৃহস্পতিবাৰে দিল্লীত বিজেপিৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নড্ডাক সাক্ষাৎ কৰি হাঁহি মুখে ওলাই গৈছিল বসুন্ধৰা ৰাজে ৰাজস্থানৰ লগতে তিনি ৰাজ্যৰ মুখ্যমন্ত্ৰীক লৈ অমিত শ্বাহ আৰু জে পি নড্ডাৰ মাজতো দীঘলীয়া আলোচনা মহানগৰীত কণমানি ছাত্ৰক অপহৰণৰ ঘটনাক লৈ অব্যাহত আছে চাঞ্চল্য আতংকিত হৈছে এতিয়া ভুক্তভোগী পৰিয়ালটো এতিয়াও অপহৰণকাৰীৰ সন্ধান পোৱা নাই আৰক্ষীয়ে অপহৰণকাৰীয়ে গণেশগুৰিত এৰি থৈ গৈছে ছাত্ৰগৰাকীক নিৰ্ধাৰিত সময়ৰ পূৰ্বে দেশত অনুষ্ঠিত হ'ব পাৰে সাধাৰণ নিৰ্বাচন অসমত মাৰ্চ মাহতে ভোটযুদ্ধ সমাপ্ত হোৱাৰ সম্ভাৱনা ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীয়ে ফেব্ৰুৱাৰীত প্ৰথম সপ্তাহতে অধিসূচনা জাৰি কৰাৰ সম্ভাৱনা অসমত অগপ ইউ পি পি এলৰ সৈতে মিলি লোকসভা নিৰ্বাচন খেলিব বিজেপিয়ে তিনিওটা দলৰ মাজত আসন ভাগ বাটোৱাৰাৰ বিষয়টোৰ ক্ষেত্ৰত নেতৃত্ব ল'ব অমিত শ্বাহে এই দুদিনতে ঘোষণা হ'ব ডিমা হাছাও স্বায়ত্তশাসিত পৰিষদৰ নিৰ্বাচনৰ দিন গোপন বুজাবুজি সন্দৰ্ভত তাৎপৰ্যপূৰ্ণ মন্তব্য কৰিছে মুখ্যমন্ত্ৰীয়ে এ আই ইউ ডি এফৰ বাহিৰে সকলোৰে সৈতে বুজাবুজি আছে মুখ্যমন্ত্ৰীৰ কংগ্ৰেছৰ সৈতেও বুজাবুজি থকাৰ কথা পুনৰ ব্যক্ত কৰিছে মুখ্যমন্ত্ৰীয়ে বিজেপিৰ মহিলা মৰ্চাৰ সভানেত্ৰীৰ পদ হেৰুৱাব পাৰে আঙুৰলতাই ব্যক্তিগত কাৰণত আঁতৰি আছে আঙুৰলতা আঙুৰলতাৰ স্থানত বনিয়া অথবা পূৰবী ৰয় স্থলাভিষিক্ত হোৱাৰ সম্ভাৱনা মিজোৰামত নতুন চৰকাৰৰ শপতগ্ৰহণ নতুন মুখ্যমন্ত্ৰীৰূপে শপত ল'লে জে পি এমৰ নেতা লালদু হোমাই ৰাজভৱনত অনুষ্ঠিত হয় শপতগ্ৰহণ অনুষ্ঠান ৰাজ্যপাল ডঃ হৰিবাবুৱে শপতবাক্য পাঠ কৰাই প্ৰাক্তন আই পি এছ লালদু হোমাক চতুৰ্দশ বিত্তীয় আয়োগৰ আঁচনি ৰূপায়ণত দুৰ্নীতি কৰি নিলম্বিত হৈছে প্ৰাক্তন পঞ্চায়ত সচিব গোৱালপাৰাৰ হাৰিমুৰা গাঁও পঞ্চায়তৰ প্ৰাক্তন সচিব উত্তম চন্দ্ৰ দাসক চাকৰিৰ পৰা নিলম্বন দুৰ্নীতিৰ বাবে কিছুদিন পূৰ্বে ৰাইজে কৰিছিল প্ৰতিবাদ গহপুৰৰ 15 নং ৰাষ্ট্ৰীয় ঘাইপথৰ 4-লেনযুক্ত পথত যান বাহন চালকৰ বাবে নাই কোনো নীতি নিয়ম পথ নিৰ্মাণকাৰী সংস্থাৰ নাই কোনো নীতি নিৰ্দেশনা যাৰ ফলত যোৱা এটা মাহত প্ৰায় 20ৰো অধিক দুৰ্ঘটনা সংঘটিত হৈছে গহপুৰত কলিয়াবৰত অচিনাক্ত বন্দুকধাৰীৰ বিচৰণ কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া সংৰক্ষিত বনাঞ্চল এলেকাত বিচৰণ কৰিছে 4টাকৈ বন্দুকধাৰী যুৱকে টপা হোলা এলেকাত কেমেৰাত বন্দী হৈছে এই দৃশ্য কাজিৰঙাৰ জনাঞ্চলত গঁড়ৰ আতংক কহৰা বনাঞ্চলৰ পৰা খাদ্যৰ সন্ধানত ওলাই অহা এটা গঁড়ে আতংকৰ সৃষ্টি কৰিলে কাজিৰঙাৰ দাঁতি কাষৰীয়া মোহপাৰা গাঁৱত গৰুৰ সৈতে একেলগে পথাৰত চৰিছে গঁড় অসম আৰক্ষীত বৃহৎ পদোন্নতি 28,813 কনিষ্টবলক পদোন্নতি দিছে গৃহ বিভাগে কনিষ্টবলৰ পৰা লেন্স নায়কলৈ পদোন্নতি এতিয়াৰে আৰক্ষীৰ লোকে 3টাকৈ পদোন্নতি পাব 30 বছৰৰ পিছত মণিপুৰত আঁতৰিল সুৰাৰ নিষেধাজ্ঞা কেতবোৰ বিশেষ অঞ্চলত উপলব্ধ হ'ব সুৰা বৃহত্তৰ ইম্ফল পৰ্যটনস্থলী হোটেলত নিষিদ্ধ নহয় সুৰা 20খনতকৈ অধিক বিচনাযুক্ত হোটেলত নিষিদ্ধ নহয় সুৰা 1991 চনৰ পৰা মণিপুৰত সম্পূৰ্ণৰূপে নিষিদ্ধ আছিল সুৰা ম্যানমাৰত নিশা বাৰ্মিজ কেনাৰ আক্ৰমণ দক্ষিণ চান প্ৰদেশত মাজনিশা এয়াৰ ষ্ট্ৰাইক
বার্মিজ সেনার বোমা বর্ষণত শিশুসহ পাঁচজনীয় এটা পরিয়ালর মৃত্যু হয়েছে। বোমা বর্ষণত আহত আন চারিগৰাকী। গাজা স্ট্রিপর বহুকেটা অঞ্চলত আক্রমণ করেছে ইসরায়েলে। উত্তর গাজার জাবালিয়া শরণার্থী শিবিরত আক্রমণ, মধ্য গাজার নুসাইরাত শরণার্থী শিবিরত এটা ঘরত ইসরায়েলি বিমান আক্রমণত পাঁচজন লোকের মৃত্যু হয়েছে। ইসরায়েলের ভূগর্ভস্থ কারাগার শাখা পুনের মুক্তি করবলে নির্দেশনা। দেশখনের কারাগার সেবা আয়ুক্তকে নির্দেশনা রাষ্ট্রীয় নিরাপত্তা মন্ত্রীগুলির। হামাসর সশস্ত্র শাখা কাসাম ব্রিগেডসর কারাগারত থাকা সদস্যসলক রক্ষার ভূগর্ভর কারাগার মুক্তির নির্দেশ। যুদ্ধর ফলত গাজাত এতিয়ালেক নিহতর সংখ্যা 17,177, আহত হয়েছে 48,000 লোক। ইসরায়েলত 7 অক্টোবর আক্রমণত নিহত হয়েছে 1,147 লোক, আহত হয়েছে আন 8,737। 7 অক্টোবরের গাজার বিরুদ্ধে ইসরায়েলের যুদ্ধ আরম্ভ হওয়ার পাছত 21 চিকিৎসালয়ের সমীপত থাকা কমেও 110 স্বাস্থ্য কেন্দ্রের সেবা বন্ধ হয়েছে। এই সময়সাত ইসরায়েলের আক্রমণত 287 চিকিৎসাকর্মী নিহত হয়েছে আর কমেও 58 এম্বুলেন্স ধ্বংস হয়েছে। সংযুক্ত আরব আমির শাকিয়ের রাষ্ট্রসংঘর নিরাপত্তা পরিষদক গাজার যুদ্ধবিরতির ভোট দিবল আহ্বান জানাইছে। ইসরায়েলের যুদ্ধ বিমানে গাজা স্ট্রিপর উপরে নিশা বোমা বিস্ফোরণ ঘটাইছে। ইসরায়েলের সেনায় গাজাত আর দুজন সৈনিক নিহত হওয়ার কথা ঘোষণা করেছে। দ্রুত সংবাদ অব্যাহত থাকিব এটা বাণিজ্যিক বিরতির পিছত। ভারতের গৌরব গোটেই বিশ্বতেই ইয়ার সম্মান। স্ট্রং মানে মাইথন স্টিল। আপনি চাই আছে দ্রুত সংবাদ। সোনারীর টাউকাক নৈত বিষ দি মাছ নিধন করা হয়েছে চকু মুদা কুলির ভাওত জেলা মীন বিভাগ। বিগত দুটা দিনত দুষ্ট চক্রয় টাউকাক নদীত বিষ ঢালি দিয়াত নদীর বুকুত উপঙি উঠেছে সমৃত মাছ। নলবাৰী ৰাস মহোৎসৱৰ অন্তিমটো দিন 13 দিনীয়াকৈ অনুষ্ঠিত হয়েছিল 90 সংখ্যক ৰাস মহোৎসৱ। এইবার 2 কোটিরও অধিক টকার ব্যবসায় হয়েছে বাণিজ্য মেলা। রাজ্যত লাহে লাহে আরম্ভ হয়েছে শীতর প্রকোপ। গুয়াহাটীত আজি নিম্নতম তাপমাত্রা কমিছে 17 ডিগ্রীলৈকে আর সর্বোচ্চ তাপমাত্রা হয়েছে 27 ডিগ্রী। নিশার ভাগলে তাপমান 15 ডিগ্রীলৈ নমার সম্ভাবনা আছে। ডিব্রুগড়ত 15 ডিগ্রীলৈ আর লক্ষিমপুরত 16 ডিগ্রীলৈ নামিছে তাপমাত্রা। বতর বিজ্ঞান কেন্দ্রের আগজানতি মতে আজি আর কাইলৈ ডাওরিয়া হয়ে থাকিব বতর। আগন্তুক 10, 11, 12 আর 13 ডিসেম্বরলৈ ডাওরিয়া হয়ে থাকিব গুয়াহাটীর আকাশ। বিটিআরত দল বাগরার রাজনীতি। দৈনিক রাজনৈতিক দলসমূহে অনুষ্ঠিত করেছে যোগদান সভা। বিজেপি আর বিপিএফত পুনের যোগদানের প্রসঙ্গ নাকচ করেছে রেভরেওয়া নার্জি হারিয়ে। পঞ্চায়েত আর গ্রামোন্নয়ন বিভাগ আর রাজ্যিক গ্রামীণ জীবিকা অভিযানের দ্বারা 588 প্রার্থীলৈ নিযুক্তিপত্র বিতরণ অনুষ্ঠান। লোক নির্মাণ বিভাগের দ্বারা 240 সহকারী অভিযন্তা পদর প্রার্থীকেও নিযুক্তিপত্র বিতরণ। বোকাখাটত শিশু শ্রমিকের বিরুদ্ধে শ্রম বিভাগের অভিযান। বোকাখাটর গজরাজ আর নয়নী হোটেলের শিশু শ্রমিকের সন্দেহত 2 কিশোর আটক করেছে বোকাখাটর শ্রম বিভাগে। 2 হোটেলের বিরুদ্ধে গোচর রুজু বোকাখাট মহকুমা শ্রম বিভাগের। কামপুরত অব্যাহত বন্যহস্তির উপদ্রব। পথারর ধান খাই তহিলং করেছে বন্যহস্তিয়ে। অনিষ্ট করেছে বহু বিঘা কুঁহিয়ারের খেতি। বন্যহস্তিক লৈ আতঙ্কিত গয়া। বছরের 12 মাহে পানির মাজত থাকে দুটি গুরুত্বপূর্ণ কার্যালয়। অতি ভয়ঙ্কর পরিবেশত কর্মচারী পার করেছে দিন। আমিনগাঁওয়ের ট্রাফিক কার্যালয় আর এমট্রন কার্যালয়ের দুরবস্থা। সরকারি উন্নয়নে ঢুকি পোৱা নাই গোসাইগাঁও বিধানসভা সমষ্টির গঙ্গিয়া গাঁওক। বাটপথ দলং বিশুদ্ধ খোৱা পানী শিক্ষা চিকিৎসা সেবার বঞ্চিত গাঁওখন। দলঙ্গের অভাবত 12 মাহে পানী গচকি বিদ্যালয়লৈ আহিবলগীয়া হয় শিক্ষার্থী। বান্দরের উপদ্রবত আতঙ্কিত গোয়ালপাড়ার শহরবাসী। খাদ্যর সন্ধানত হুলুকান্দা পাহাড়ের দিনে নিশায় নামি আসছে জাক জাক বান্দর। বান্দরে খাই তহিলং করেছে ঘরের খাদ্য সামগ্রী। এখন বিয়াত কন্যার সহ কঙ্কাল ভাগি নাচিলে জনপ্রিয় কণ্ঠশিল্পী গীতালী দেবী। তেজপুরের হলেশ্বরের বরপুখুরী পাড়ের নিজের জন্মগাঁওয়ের এখন বিবাহস্থলীত উপস্থিত হয়ে কন্যার সহ বিহু গীতর তালে তালে নাচিলে গায়িকা গীতালীয়ে। মাজুলীত শিক্ষামন্ত্রী ডাক্তর মনোজ বেগ। মাজুলীর দক্ষিণ কমলাবাড়ী আর কমলাবাড়ী পঞ্চায়েতত বিকশিত ভারতের সংকল্প যাত্রাত অংশগ্রহণ করলে মন্ত্রী ডাক্তর মনোজ বেগ। ঠিকাভিত্তিক শিক্ষকের চাকরি নিয়মীয়াকরণ সন্দর্ভত মন্তব্য করেছে তেখেতে। নোটিফিকেশন প্রকাশ হওয়ার পাছতহে গণ্য করা হব চাকরির কার্যকাল। 2012-13 চাকরি লাভ করা সকলে ইনক্রিমেন্ট হেরার বিপরীতে লাভ করব সরকারি সা সুবিধা। বনভোজর বতরত প্রকৃতিপ্রেমিক হাত বাউলদি মাতিছে কপিলিয়ে। মহানগরীর কাষতে থাকা অসম মেঘালয় সীমান্তত উজলি আছে মনোরম কপিলি। প্রকৃতির শোভা বড়ায় এফালে নিজের কুলুকুলু ধ্বনি, আনফালে পক্ষীকুলর কলরবে। কাজিরঙাত এজাক সোনালী বরণের টুপিমুড়িয়া বান্দরের ঢেপালি।
দেওচলৰ 37 নং ৰাষ্ট্ৰ ঘাইপথৰ কাষতে প্ৰায়ে দেখা পোৱা যায় এই টুপি মুৰিয়া বাটত প্ৰকৃতিৰ এই দৃশ্যই আপ্লুত কৰিছে পথচাৰীক কাজিৰঙাত প্ৰকাণ্ড অজগৰৰ বিচৰণৰ দৃশ্য কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ বুঢ়া পাহাৰ বনাঞ্চলত টুৰিষ্ট গাইড আদাৰ হুছেইনৰ কেমেৰাত বন্দী হৈছে এইটো দৃশ্য দৃশ্যটো দেখি আপ্লুত হ'ল বহিৰাজ্যৰ পৰ্যটক শীতৰ লগে লগে ৰাজ্যৰ জলাশয় বিলত দেখি বিদেশী পৰিভ্ৰমী চৰাই ভিৰ কৰিছে দুধনৈৰ কুহুম ফুলা বিলত পৰিভ্ৰমী পক্ষীয়ে কলৰৱৰ সৃষ্টি কৰিছে দৃশ্য দেখি আকৰ্ষিত হৈছে প্ৰকৃতিপ্ৰেমী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ দক্ষিণৰ কাৰ্বি পাহাৰত অব্যাহত আছে অবাধ বনধ্বংস কাৰ্বি আংলঙৰ বাগৰি উপখণ্ড বন বিষয়াৰ কাৰ্যালয়ৰ এটা দলে বৃহস্পতিবাৰে চলোৱা এক অভিযানত ইংলেণ্ড গাঁৱৰ পৰা জব্দ কৰিছে বৃহৎ পৰিমাণৰ মূল্যৱান কাঠ তেজপুৰৰ বাৰিকা চুবুৰীৰ ছাত্ৰ মস্কুল খানে নিজস্ব উদ্ভাৱনী চিন্তাৰে সাজি উলিয়াইছে এখন ই বাইক সম্পূৰ্ণ বেটাৰীৰ দ্বাৰা চালিত এখন বাইক ইয়াক সম্পূৰ্ণ চাৰ্জ কৰোঁতে লাগে 5 ঘণ্টা মানস ৰাষ্ট্ৰীয় উদ্যানে কঢ়িয়াই আনিছে সুখবৰ দুমাহত 23 লাখ টকাৰ ৰাজহ সংগ্ৰহ কৰিছে মানস ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই 1 অক্টোবৰৰ পৰা 30 নৱেম্বৰ পৰ্যন্ত 2 মাহত মানসলৈ আগমন ঘটিছে প্ৰায় 9,000 পৰ্যটকৰ ইয়াৰে 353 গৰাকী বিদেশী পৰ্যটক চিৰাঙত পকী পথ নিৰ্মাণৰ নামত দুৰ্নীতি বিজনীৰ 2 নং গড়াইমাৰীত পকী পথ নিৰ্মাণৰ পিছতে চপৰা চপৰে উঠিছে নিৰ্মীয়মান পথ ক্ষোভিত ৰাইজে বন্ধ কৰিছে নিৰ্মাণ কাৰ্য মৰাণৰ বামুণবাৰী গাঁও পঞ্চায়তৰ 9 নং ৱাৰ্ডত দিব্যাংগ বৃদ্ধ বৃদ্ধা বিধৱা মহিলা আৰু দৰিদ্ৰ লোককে ধৰি শতাধিক লোকে লাভ কৰা নাই চৰকাৰী আঁচনিৰ সুবিধা গাঁও পঞ্চায়তৰ কাৰ্যালয়ত আবেদন কৰিও কোনো সুফল লাভ কৰা নাই দৰিদ্ৰ ৰাইজে শিৱসাগৰৰ মুকালনীত দুৰ্বল বাঁহৰ দলঙেৰে বিপদজনক যাতায়াত শিৱসাগৰ জিলাৰ মুকালনীৰ কেইবাখনো গাঁৱৰ ৰাইজ মিটং নদী পাৰ হৈহে বিদ্যালয়লৈ যাব লগা হৈছে দেশৰ স্বাধীনতাৰ 76 বছৰে মুকালনীত মিটং নদীৰ ওপৰত নিৰ্মাণ নহ'ল এখন পকী দলং বিজেপিৰ কচুগাঁও আৰু জমদুৱাৰ মণ্ডল কাৰ্যালয় উদ্বোধন কৰা হৈছে নতুন দুটমা বিধানসভা সমষ্টিৰ অন্তৰ্গত কচুগাঁৱত মণ্ডল বিজেপিৰ কাৰ্যালয় আনুষ্ঠানিকভাৱে উদ্বোধন কৰিছে বিজেপিৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা শালিধানৰ বতৰত তামাৰ হাতৰ কেইবাখনো গাঁৱৰ কৃষকে দিবলগীয়া হৈছে মূৰে কপালে হাত মৰুভূমি সদৃশ পৰিৱেশে খেতিপথাৰত দেখা দিছে গংগাধৰ নদীৰ বানত উঠি অহা বোকাপানীয়ে পুতিছে খেতিপথাৰ শিৱসাগৰৰ নিৰণ দত্তলৈ ভাৰত চৰকাৰৰ গৃহ মন্ত্ৰালয়ৰ ডাইৰেক্টৰ অব জেনেৰেলে আগবঢ়াইছে কমেণ্ডেশ্যন এৱাৰ্ড অসামৰিক প্ৰতিৰক্ষা বিভাগত অতি দায়বদ্ধতা শৃংখলাবদ্ধতাৰে সুদীৰ্ঘকাল সেৱা আগবঢ়াই অহাৰ বাবে তেওঁলৈ এই সন্মান ঠিকাভিত্তিক আৰু ষ্টেট পুল শিক্ষকৰ সমস্যা সমাধানক লৈ আগ্ৰহী চৰকাৰ চাকৰি নিয়মীয়াকৰণৰ বাবে মুখ্যমন্ত্ৰীয়ে বান্ধি দিলে 2টা প্ৰস্তাৱ 60 বছৰ বয়সলৈকে সেৱাৰ নিশ্চয়তাৰে চুক্তিবদ্ধ হৈ থাকিব লাগিব 2024 চনৰ 1 এপ্ৰিলৰ পৰা নিয়মীয়াকৰণৰ প্ৰস্তাৱ কাৰ্বি আংলঙত 2024ৰ লোকসভা নিৰ্বাচনক লৈ বিজেপিৰ কুচকাৱাজ অব্যাহত আছে বিজেপিৰ ধাৰাবাহিক উপ সভা সমিতিসমূহ সমান্তৰালকৈ কাৰ্বি আংলং স্বায়ত্তশাসিত পৰিষদৰ 26টা সমষ্টিতো তৎপৰতা দেখা গৈছে মেৰাপানী সীমান্তত বৃহৎ পৰিমাণৰ বিদেশী চিগাৰেট জব্দ হৈছে জব্দকৃত বিদেশী চিগাৰেটসমূহৰ মূল্য 50 লক্ষাধিক এখন ট্ৰাকৰ পৰা CRPFে তালাচী চলাই জব্দ কৰিছে 134 কাৰ্টন চিগাৰেট এজনক আটক লামডিঙত পথ নিৰ্মাণৰ বাবে খন্দা গাঁতত আবদ্ধ হৈছে স্কুল বাছ খাংগাৰ গাঁৱৰ শান্তিপাৰা অঞ্চলত এইটো ঘটনা ঘটনাত হতাহত হোৱা নাই কোনো শিক্ষাৰ্থী এইবাৰ বিশ্ব দৰবাৰলৈ যাব মিচিং জনগোষ্ঠীৰ গুমৰাগ নৃত্য বিহু পাছতে গুমৰাগ নৃত্যৰে বিশ্ব অভিলেখৰ পৰিকল্পনা মাজুলীত এই আশ্বাস মন্ত্ৰী ডাক্টৰ মনোজ পেকুৰ শুকুৰবাৰৰ পৰা আৰম্ভ হৈছে অসম উৰিয়া মহাসভাৰ চতুৰ্থ ত্ৰিবাৰ্ষিক অধিৱেশন ঢেকিয়াজুলিৰ ভোটপাৰা পথাৰত 10 ডিচেম্বৰলৈ অনুষ্ঠিত হ'ব কেন্দ্ৰীয় অধিৱেশন অধিৱেশনস্থলীত ভিৰ লাগিছে ৰাইজৰ হোজাই জিলাত এতিয়ালৈ প্ৰধানমন্ত্ৰী আৱাস যোজনাৰ অধীনত আবণ্টন দিয়া হৈছে 52,444 ঘৰ ইয়াৰে বিগত 30 মাহত আবণ্টিত 41,931 ঘৰ অহা 31 ডিচেম্বৰৰ ভিতৰত আবণ্টন দিয়া হ'ব আৰু 5,430 ঘৰ মায়ং উন্নয়ন খণ্ডত PMAY 19,629 গৃহৰ নিৰ্মাণ সম্পূৰ্ণ হৈছে 2016 চনৰ পৰা বৰ্তমানলৈ আবণ্টন হৈছে 28,429 গৃহ বিনা কাৰণত গৃহ নিৰ্মাণ সম্পূৰ্ণ নকৰাৰ লোকৰ বিৰুদ্ধে প্ৰশাসনে ল'ব ব্যৱস্থা ৰঙিয়াত শুকুৰবাৰৰ পৰা দুদিনীয়া প্ৰশিক্ষণ শিবিৰ বিজ্ঞানসন্মতভাৱে গো পালন ছাগলী পালন গাহৰি পালন আৰু হাঁহ কুকুৰা পালনৰ বিষয়ে হ'ব প্ৰশিক্ষণ অসম পশুধন আৰু হাঁহ কুকুৰা নিগমৰ অধীনত অনুষ্ঠিত হৈছে এই শিবিৰ মহানদীৰ সচলত অব্যাহত আছে সদৌ অসম অপ্ৰাদেশীকৃত শিক্ষক কৰ্মচাৰী সন্থাৰ প্ৰতিবাদ চাকৰি প্ৰাদেশিকীকৰণৰ দাবীত অনিৰ্দিষ্টকালীন অনশন পঞ্চম দিনা অসুস্থ হৈ পৰিছে বহু প্ৰতিবাদকাৰী মহানগৰীত আধুনিক অসম আত্মনিৰ্ভৰ অসম অনুষ্ঠান মুখ্যমন্ত্ৰী আত্মনিৰ্ভৰ অসম অভিযানৰ আবেদন দাখিল প্ৰক্ৰিয়াৰ উদ্বোধনী অনুষ্ঠান লোকসেৱা ভৱনৰ কক্ষত অনুষ্ঠিত হৈছে এই অনুষ্ঠান য'ত মুখ্যমন্ত্ৰীগৰাকীয়ে অংশ লৈছে
এই আসনের লক্ষ্য হচ্ছে অসমত যুব উদ্যোগী গড়ে তোলা প্রতি বছরে এক লাখ কই যুবক যুবতীক উদ্যোগী হিসাবে গড়ে তোলার পদক্ষেপ সরকারের মোট দুই লাখ যুবক যুবতীক সামরি লব আসনিখনে আসনের হিতাধিকারী দুই লাখ টাকা কই লাভ করব ইয়ারে এক লাখ টাকার বাস সাহায্য হিসাবে লাভ করব এক লাখ টাকা সুদবিহীন ঋণ হিসাবে লাভ করব দশ বছরের ভিতর ঋণ হিসাবে লওয়া এক লাখ টাকা ঘুরাই দিব লাগবে বর্তমানলৈ দুই লাখ ঊনত্রিশ হাজার এশ পঞ্চাশ গৰাকী লোকে পঞ্জীয়ন কৰিছে এই আসনিত শুকুরবারের পঞ্চল্লিশ দিনের ভিতর আবেদন করব পাৰিব আবেদনকারী এই আসনির মুঠ চারি হাজার কোটি টাকা খরচ হব বোকাখাটর সাপজুড়ীত অব্যাহত আছে বন্য হস্তের আতঙ্ক হাতিয়া ভাঙিছে ডিফলো পথার উচ্চ মাধ্যমিক বিদ্যালয়ের প্রকিবের তিনিখন দোকানেরও ক্ষতিসাধন করেছে বন্য হস্তিয়ে ওদালগুড়ির মনপুরত ইউপিপিএলর জনসভা আর যোগদান কার্যসূচী বিটিআর প্রধান প্রমোদ বড়োসহ কেবিনেট মন্ত্রী ইউজি ব্রহ্মর অংশগ্রহণ সভাত জনসভাত আক্রামক সমালোচনা প্রমোদ বড়োর বাইহাটা আরক্ষীক চ্যালেঞ্জ চোর ডকাইতর এমাহতে বাইহাটা চারিআলিত কুড়িত আরও অধিক চোর ডকাইতের ঘটনা নির্বিঘ্নে চোরে ডকাইতে এনেধরণের দুষ্কার্য সংঘটিত করে গেছে ঝাড়খণ্ডের কংগ্রেসের সাংসদ ধীরাজ সাহুর উড়িষ্যার বাসগৃহের পর জব্দ প্রায় দুশো কোটি টাকা তিনদিন ধরে ধীরাজ সাহুর ঠিকনাত চলিছিল আয়কর বিভাগের অভিযান অগপর দখলত থাকা তিনি সমষ্টির কার্যকর্তার সঙ্গে মুখ্যমন্ত্রীর বৈঠক আমগুড়ি দেরগাঁও টিওকর কার্যকর্তার বৈঠক সমষ্টিকেটার উন্নয়নক লো আলোচনা করেছে মুখ্যমন্ত্রী শ্রীনগর সন্ত্রাসবাদীর আক্রমণত শহীদ হওয়া জওয়ানলৈ শ্রদ্ধাঞ্জলি দিল্লির এইমসত চিকিৎসাধীন আছে জওয়ান কেগুলি ২৯ অক্টোবরত সন্ত্রাসবাদীরে হয়েছিল গুলি আক্রমণ ঘূর্ণিবতাহে প্রভাবিত করা অঞ্চল পরিদর্শন করেছে অন্ধ্রপ্রদেশের প্রাক্তন মুখ্যমন্ত্রী এন চন্দ্রবাবু নাইডুয়ে রাজ্যখনের অমরাবতী অঞ্চল পরিদর্শন করে পরিস্থিতির বুঝ লৈছে প্রাক্তন মুখ্যমন্ত্রী তথা তেলেগু দেশম পার্টির সভাপতিগুলি আৰু মুর্শিদাবাদৰ মেডিকেল কলেজ হাসপাতালত দহটা শিশুৰ মৃত্যুৰ খবৰ জাংগীপুৰ মহকুমা চিকিৎসালয়ৰ পৰা স্থানান্তৰ কৰা হৈছিল শিশুকেইটাক ঘটনাৰ তদন্তৰ বাবে কমিটি গঠন কৰিছে হাসপাতাল কৰ্তৃপক্ষ আৰু এয়া আছিল দ্ৰুত সংবাদ বিদায়লৈ সময় কৃপাঞ্চলে নমস্কাৰ ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নতুন পেইণ্ট।